নির্মাণৰ মাত্ৰ কেইমাহমানতে পুখুৰী সদৃশ গাঁতৰ সৃষ্টি হৈছে গোলাঘাটৰ বাটপথত। গোলাঘাটৰ বহুকেইটা বাটপথ নির্মাণৰ দুই এমাহৰ পিছতে চপৰা চপৰে খহিবলৈ ধৰিছে। ইয়াৰ জ্বলন্ত এক উদাহৰণ নগৰা আলিটো। গোলাঘাট সদৰৰ পৰা আৰম্ভ হোৱা পথটোৰে লক্ষীবাৰী দহ মাইল খুঁটি, কাছমাৰী, বিলগাঁও, বৰপথাৰ, সৰুপথাৰ, ডিমাপুৰ আদিলৈ যাতায়াত চলে। কংগ্ৰেছী মন্ত্ৰী শৰত বৰকটকীৰ কাৰ্যকালত পকীকৰণ হোৱা পথটো পিছলৈ গড়কাপ্তানী বিভাগৰ ক্ষীৰতী গাইড পৰিণত হল বুলি ৰাইজে ভাবিবলৈ ললে, কিয়নো পথটো এটা মূৰৰ পৰা মেৰামতি কৰোঁতে আনটো মূৰৰ পৰা চপৰা চপৰে খহিবলৈ লয়। শেহতীয়াকৈ মাত্ৰ দুমাহৰ আগতে মেৰামতি কৰাৰ পিছতে একে অৱস্থা হল। এতিয়া এই পথত পুখুৰী সদৃশ গাঁতৰ বাবে দৈনিক দুৰ্ঘটনা ঘটিয়েই থাকে। সেয়েহে ৰাইজে পথচোৱা দুৰ্নীতি কেলেংকাৰীৰ পৰা মুক্ত কৰি পুনৰ নিৰ্মাণৰ দাবী জনাইছে। গোলাঘাটৰ পৰা পূৰ্ণ বৰাৰ প্ৰতিবেদন, আৱাৰ্লি টাইমছ। এতিয়া মানে মেৰামতিটো কৰা নাই নহয়, মেৰামতিটো মানে জেগা জেগা বেয়া হৈ গৈছে। ক'ৰ পৰা ক'লে যে গৈছে এইটো ৰাস্তা? এইটো কাছমাৰীটো পাইছে যে এইফালে বৰপথাৰ সৰুপথাৰলৈকে পাইছে। বহুত জেগা জেগা বহুত বেয়া হৈ গৈছে, এতিয়াই নাই কৰা। কি ৰাস্তাটোৰ নাম কি ৰাস্তা? গোটেই ৰাস্তাটো এনেকুৱা বেয়া হৈছে নেকি? গাড়ী চলাচল কেনেকৈ কৰে? গাড়ীটো এইয়া ডাম্পাৰ আহি আছে, তিনিখন চাৰিখন ডাম্পাৰ একেলগে আহে, গাড়ী চাইড দিবলৈ দিগদাৰ। এইখিনি এইডোখৰ হেলনীয়া হৈ যায়গৈ, বেয়া হৈ যায়। গোলাঘাট ৰাস্তা, আপোনাৰ যিটো ৰাস্তাটো আজি প্ৰায় এবছৰ ডেৰ বছৰমানৰ আগতে বনাইছিলে, কিন্তু ৰাস্তাটো একেবাৰে যোৱা দিনৰ অৱস্থা হ'ল এতিয়া। আৰু ইয়াত যিটো ডাম্পাৰ প্ৰায় ডেইলি 800খনমান চলে নেকি, লাইনকৈ একেলগে 5খন 7খনকৈ যায়। তাৰ ইতিমধ্যে গোটেই ৰাস্তা ভাঙি গৈছে, আৰু ৰাতিপুৱা হওক গধূলি হওক এটা এটা এক্সিডেণ্ট আমাৰ ওচৰত তাৰমানে আধা কিলোমিটাৰ এক কিলোমিটাৰ ভিতৰত আমি পাওঁৱেই। এতিয়া আজিয়ে ৰাতিপুৱা এটা হৈছে, সেইটো ৰাস্তা মোৰ ইয়াতে প্লাষ্টাৰ চাষ্টাৰ কৰি পেলাই গৈছে। আৰু তেনেকুৱাকৈ যিকেইটা গাঁত হৈছে দলংখনৰ আগত, এয়া অকণমান আগত গ'লে দেখিব দলংখনৰ আগত দুটা গাঁত হৈছে। দ্বিতীয় গাঁতত তাৰমানে তিনিদিনমান চাৰিদিনমান পৰিলে নেকি, তিনিটামান মানুহ মানুহ পৰিছে, আমি গৈ পেলাই ইয়াৰ পৰা উঠাবলগীয়া হয়। ৰাস্তাটো ইয়াৰ পৰাতো গোলাঘাটলৈকে, জামুগুৰিৰ পৰা গৈ থাকে গোলাঘাটলৈ বেয়া, গোলাঘাটৰ বেয়া। আমি চোৱা ইটো চোৱা নাজানো, বৰপথাৰ চোৱা সেইটো আৰু তেনেকুৱা নাজানো, কিন্তু জামুগুৰিৰ পৰাতো গোলাঘাটলৈ সম্পূৰ্ণৰূপে বেয়া আৰু, গোটেই ৰাস্তাটোৱে বেয়া। সোমাইছিলে বা কিবা এটা ভালকৈ জনাইছিলে, সুবিধা হৈ যায়।